Hi guys. So আজি আমি some basic properties of electric surge. তো electric surge কিছুমান property থাকে তো এই propertyবোৰ আজি আমি ডিসকাস কৰিম তো যেটো ফাৰ্স্ট property হেতু হৈছে additivity of surges ঠিক আছে সো এই টাৰ্মটোৰ পৰা তুমি গম পাইছা যে এটা এডিশন আহিব তো এটো মানে কি হয় সাপোজ সিস্টেম এটা তোমাৰ n নাম্বাৰ অফ charges আছে সাপোজ q1 q2 q3 up to qn তে গুটে সিস্টেম টু টোটাল চার্জ টু কিমান হ'ব টোটাল চার্জ টু সদায় কি হ'ব আমি কি কৰিব লাগিব এড কৰিব লাগিব যেটো এড কৰিম হেতু টোটাল চার্জ ঠিক আছে তো চার্জ ইজ স্কেলার কোয়ান্টিটি সো এখানে জাস্ট আমি এড কৰিলে হৈ যাব ওকে তো সাপোজ তোমাৰ এটা সিস্টেমত তোমাৰ চাৰিটা চার্জ আছে q1 q2 -q3 -q4 তাৰমানে দুটা পজিটিভ আৰু দুটা কি নেগেটিভ তো what will be the total surge of the system total surge q equal to কিমান হ'ব q1 plus q2 plus minus of q3 plus minus of q4 then what will be the total surge q1 plus q2 minus q3 minus q4 ঠিক আছে তো এটা হল ফার্স্ট property of a electric surge. The second property hetu is tomar ki charge is always conserved. The total charge is always conserved in a system. তো এটা এক্সাম্পল তুমি পাইছিলা যে আমি সিল্ক আৰু কি কৰিছিলো যে গ্লাছৰ ৰড ৰাব কৰিছিলো ৰাব কৰোতে গ্লাছৰ ৰডডাল কি হৈছিলে ইলেক্ট্ৰিফাইড মানে কি ইলেক্ট্ৰিক চাৰ্জ পাইছিলে তাৰ মানে সিল্কৰ পৰা যদি তুমি পাঁচটা চাৰ্জ তাত গুছি গৈছিলে সপোজ পাঁচটা ইলেক্ট্ৰন তোমাৰ কি হৈছে সিল্কৰ পৰা গ্লাছলৈ গুছি গ'ল তেতিয়া তোমাৰ সিল্কত কি হৈ গ'ল পাঁচটা ইলেক্ট্ৰন কমি গ'ল ঠিক আছে তাৰ মানে সিল্কটো তোমাৰ কি হৈ গ'ল পজিটিভলি চাৰ্জ পাৰ্টিকল হৈ গ'ল সৰি মানে পজিটিভ চাৰ্জ বেছি হৈ গ'ল আৰু গ্লাছত কি হৈ গ'ল তোমাৰ ইলেক্ট্ৰন গেইন কৰিলে তাৰ মানে এটা কি হৈ গ'ল নেগেটিভ হৈ গ'ল তাৰ মানে পাঁচটা যেতিয়া ইয়াৰ পৰা তালৈ কি হৈ গ'ল ট্ৰান্সফাৰ হৈ গ'ল নতুনকৈ কোনো চাৰ্জ ক্ৰিয়েট হোৱা নাই তো সিল্কৰ পৰা গ্লাছলৈ তোমাৰ পাঁচটা চাৰ্জ গুছি গৈছিলে তো তাত পাঁচটা বেছি হৈ গ'ল ইয়াত কি হ'ল পাঁচটা কমি গ'ল ঠিক আছে যেতিয়া তুমি সিল্ক আৰু গ্লাছ একেলগে আনি দিবা সিহঁতৰ মাজত কোনো এট্ৰেকশ্যন বা কোনো ৰিপালশ্যন নহয় কাৰণ কিয় তাত পাঁচটা কি আছিলে ইলেক্ট্ৰন আছিলে বেছি ইয়াত পাঁচটা কমি গৈছিলে তাৰমানে দুইটা লগ হৈ গ'ল আকৌ লগ হৈ কি হৈ গ'ল জিৰ' হৈ গ'ল চাৰ্জ cannot be created or destroyed but it can transfer from one body to another body so this property is called conservation of surge the most important property that is called quantization of surge okay so quantization of surge মানে কি তোমাৰ basically চাব পাৰা the quantization of surge কোনোবা এটা বডিৰ যিটো টোটাল চাৰ্জ হ'ব সদায় এটা বেসিক চাৰ্জৰ কি হ'ব লাগিব ইন্টিজাৰ মাল্টিপল ঠিক আছে তো ইন্টিজাৰ মাল্টিপল মানে কি ইন্টিজাৰ মোৰ কোনবোৰ নাম্বাৰ 0 1 2 3 ঠিক আছে প্লাস অর নেগেটিভ এনিথিং ওকে প্লাস 1 প্লাস 2 মাইনাস 1 মাইনাস 2 এইবিলাক ইন্টিজাৰ নাম্বাৰ তো টোটাল চাৰ্জটো হতে এটা বেসিক চাৰ্জৰ ইন্টিজাৰ মাল্টিপল হ'ব লাগিব তো বেসিক চাৰ্জটো মানে কি ইলেক্ট্ৰনৰ চাৰ্জ ওকে তো ইলেক্ট্ৰনৰ চাৰ্জ কিমান 1.6 × 10⁻⁹ কুলম তো ইয়াত তুমি এটা কথা মনত ৰাখিব লাগিব এটো নেগেটিভ হ'ব কাৰণ ইলেক্ট্ৰন চাৰ্জটো কি বুলি ধৰিছো আমি নেগেটিভ বুলি ধৰিছো আৰু যদি অনলি ম্যাগনিটিউড লোৱা দেন 1.6 × 10⁻⁹ কুলম এটা কোনোবা এটা বডিৰ চাৰ্জটো টোটাল চাৰ্জটো সদায় এই বেসিক চাৰ্জটো কি হ'ব লাগিব ইন্টিজাৰ মাল্টিপল সাপোজ তোমাৰ এক্সাম্পল এটা মই ধৰিছো তোমাক কোনোবা বডিৰ চাৰ্জ কিমান আছে টোটাল চাৰ্জ 4.8 × 10⁻⁹ কুলম টোটাল চাৰ্জ অফ এ বডি তো এইটো পসিবল হ'ব নে নাই আমি কেনেকৈ গম পাম তো এইটো কি হ'ব লাগিব সদায় ইন্টিজাৰ মাল্টিপল অফ এ বেসিক চাৰ্জ বেসিক চাৰ্জটো কি আছিল তোমাৰ ইলেক্ট্ৰন আছিল এইটো লোৱা পজিটিভ নেগেটিভ কোনো কথা নাই ঠিক আছে তো ইয়াত তুমি নেগেটিভ দিলেও কথা নাই বা পজিটিভ দিলেও কথা নাই কাৰণ আমি ম্যাগনিটিউডটো লৈছোঁ ইলেক্ট্ৰনলে নেগেটিভ হ'ব আৰু যদি ইলেক্ট্ৰন কম আছে ডেফিচিয়েন্সি আছে এটো কি হৈ যাব তাত পজিটিভ চাৰ্জ পাৰ্টিকল ঠিক আছে যেনেকৈ প্ৰটন
প্ৰটনৰ যিটো চাৰ্জৰ মেগনিটিউড আৰু ইলেক্ট্ৰনৰ যিটো মেগনিটিউড both are same but only signs are different. তো এটা 1 এইটোৰ লগত 4.8 আছে তাৰমানে ইয়াত কিমান মাল্টিপ্লাই হ'ব 3 3 টো এটা কি নাম্বাৰ ইণ্টিজাৰ নাম্বাৰ ইনটু ই এনেকৈ লিখিব পাৰোঁ আমি ঠিক আছে অনলি মেগনিটিউড লৈছোঁ তাৰমানে এইটো কি হ'ল ইণ্টিজাৰ মাল্টিপল অফ এ বেচিক চাৰ্জ চ' এইটো পচিবল হয় এতিয়া যদি তুমি এটা এনাদাৰ এক্সাম্পল এটা লোৱা তেতিয়া বেলেগ এটা লোৱা চাপ'জ তোমাৰ টোটেল চাৰ্জটো কিমান ধৰিছে 3.3 into 10 to the minus 19 Coulomb total charge of a body. Is this possible? It is possible now. Kihor karone? To Coulomb bhangi dia 1.6 to 10 to the minus 19. Tia 3.3 to mane kiman? Approximately 2 point something ahibo. To etu eta ki number ahi jabo tomar? Fractional number ahi jabo. To basic charge to etu eta fractional number. Ami enake poa nasilo. Etu ki hobo lagibo? সদায় এটা ইণ্টিজাৰ হ'ব লাগিব তেতিয়াহে এই চাৰ্জটো পচিবল হয় তো টোটেল চাৰ্জটো সদায় ইণ্টিজাৰ মাল্টিপল অফ এ বেচিক চাৰ্জ চ' এইটো তোমাৰ কি নহয় পচিবল নহয় ইয়াক কোৱা হয় কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ ঠিক আছে এতিয়া এটা কনচেপচুৱেল এটা কুৱেশ্যন কৰোঁ মই চাপ'জ কোনোবা এটা বস্তুৰ কোনোবা এটা বডিৰ তোমাৰ টোটেল চাৰ্জ কিমান দিয়া আছে 3.3 ইনটু 10 টু দি পাৱাৰ -14 Coulomb ঠিক আছে বস এটা এইটো পসিবল হয় না নহয় তো কেনেকৈ গম পাম তো সদায় টোটাল চাৰ্জটো কি হ'ব লাগিব এন ই এনটো সদায় ইণ্টিজাৰ নাম্বাৰ হ'লে গম পাম যে এইটো পসিবল হয় তো টোটাল চাৰ্জ কিউ দিয়া আছে উই নো দ্য ভেলু অফ ই উই টু ফাইণ্ড আউট দ্য ভেলু অফ এন হয় নাই তো মেগনিটিউডটো ল'বা অকল ইয়াত তো ইয়াত নিগেটিভ দিয়া থাকে নিগেটিভ ল'বা যদি পজিটিভ দিয়া থাকে পজিটিভ ল'বা কোনো প্ৰব্লেম নাই এন মানে কিমান কিউ বাই ই ঠিক আছে তো কিউ ভেলু কিমান 3.3 into 10 to the minus 14 what is the value of e 1.6 to the minus 19 তো এইটো approximately কিবা 2 point কিবা এটা পাম আৰু 2.1 fractional number into 10 to the power u by 5 হ'ব n equal to 2.1 into 10 to the power 5 suppose এইটো পসিবল হয় না নহয় এইটো পসিবল হ'ব যদি n টো কি হয় ইন্টিজাৰ হয় এইটো ইন্টিজাৰ হয় না নহয় নাম্বাৰটো এইটো সদায় ইন্টিজাৰ হ'ব কিহৰ কাৰণে 2.1 কি মাল্টিপ্লাই হৈ আছে 10 to the power 5 মাল্টিপ্লাই হৈ আছে ঠিক আছে তো 2.1 10 মাল্টিপ্লাই হৈ থাকিলে এইটো ইন্টিজাৰ হ'ব 2.1 to 10 মানে কিমান 21 2.1 to 2 মানে কিমান 210 তো এই 10 to the power 5 টো মাল্টিপ্লাই লিখি এটা কি পাব ইন্টিজাৰ নাম্বাৰ পাব সো দিস ইজ পসিবল তো এই বস্তুটো চাপা অলপ এইটো বহুত কনসেপচুৱেল কুৱেশ্যন কেতিয়াবা সুধি দিয়ে ওকে আৰু এটা কথা মই কওঁ আমি নিউমেৰিকেলবিলাক এদিনতে শেষ কৰিম বা দুদিনত শেষ কৰিম তো নিউমেৰিকেল আমি ক্লাছটো এক্সট্ৰাকৈ ল'ম যিবোৰ আমাৰ এক্সাম্পলছ আছে টেক্সট বুকত সেইবোৰ আমি মানে এক্সট্ৰাকৈ এদিন পঢ়িম ওকে তো এইকেইটা হ'ল দ্য প্ৰপাৰ্টিজ অফ ইলেক্ট্ৰিক চাৰ্জ ভেৰি ইম্পৰ্টেণ্ট এডিটিভিটি কনজাৰ্ভেশ্যন এণ্ড ফাইনেলি দ্য কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ ওকে নাও আমি যাওঁ কুলম্বছ ল ফাৰ্ষ্টত আমি নৰ্মেল যিটো ফৰ্ম সেইটোৰ ওপৰত ডিছকাছ কৰোঁ ছাপ'জ ইউ কনচিডাৰ টু চাৰ্জ Q1 and Q2 okay separated by distance r দুটা ডিসটেন্স কিমান r ইয়াত আছে তো দুইটা যদি পজিটিভ হয় বা এটা পজিটিভ এটা নেগেটিভ হয় বা দুইটা যদি নেগেটিভ হয় সেটা মধ্যে কি হ'ব ফোর্স হ'ব ইয়াৰ ওপৰত ফোর্স দিব ইয়াৰ ওপৰত ফোর্স দিব এটা আমি গম পাওঁ পজিটিভ হলে দুইটা ফোর্স কি হ'ব ৰিপালসিভ দুইটা যদি নেগেটিভ হয় তেতিয়াও ৰিপালসিভ বিকজ লাইট চাৰ্জ ইজ অলৱেজ repulse each other and unlike charge is always attract each other যদি এইটো পজিটিভ হয় এইটো নেগেটিভ হয় তেনে কি হ'ব attract হ'ব তে কুলম্বছ কি অবজাৰ্ভ কৰিছিলে the total force to always proportional to the multiplication of two charges q1 and q2 and inversely proportional to the square of the distance between the charges so yet so f is proportional to q1 q2 and inversely proportional to r square. So that means f is proportional to q1 q2 by r square. The যেতিয়া proportional থাকে then we have if we want to make it equal
to this quantity you have to give a constant. এইটো জানাই তো এইটো কনষ্টেণ্ট দিব লাগিব এইটো এটা কনষ্টেণ্ট আৰু এই কনষ্টেণ্টৰ ভ্যালু কিমান 1/4 পাই এপসাইলন নট ঠিক আছে তো এক্সপেৰিমেণ্ট কৰি গম পাইছে আৰু ইয়াৰ তোমাৰ যেটো ভ্যালুটো হ'ল তেটো কে ভ্যালুটো হ'ল 9 × 10⁹ নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম স্কয়াৰ সো এই ইউনিটটো কৰ পৰা আহিলে একদম সিম্পল এই ইউনিটটো কৰ পৰা আহিছে তোমাৰ এই বস্তুখিনি পঢ়িছে তুমি চোৱা এই k2 f r স্কয়াৰ বাই q1 q2 তো ইয়াৰ পৰা ইউনিটটো লাভ পাৰিবা ওকে তো এতিয়া তোমাৰ এটা বস্তু পৰা এইটো দিয়া আছে এপসাইলন নট সো এপসাইলন নটটো মানে কি পাৰমিটিভিটি অফ ফ্ৰী স্পেচ তো এই বস্তুটো আমি ডিসকাস কৰিম যে পাৰমিটিভিটি অফ ফ্ৰী স্পেচ কি হয় তো এই যেটো ইকুৱেশ্যন দিস ইজ এপ্লিকেবল অনলি ফৰ ফ্ৰী স্পেচ ঠিক আছে বেলেগ মিডিয়ামত নহয় ফ্ৰী স্পেচ মিডিয়ামলে তোমাৰ এইটো টাৰ্ম লিখিব পাৰা যদি বেলেগ মিডিয়াম হৈ যায় তেতিয়া এই টাৰ্মটো চেঞ্জ হৈ যাব এটা আমি পিছত ডিসকাস কৰিম এতিয়া খালি এইটো জানি থলে হ'ল ঠিক আছে তো এইটো নরমাল এইটো কুলম্বস ল এতিয়া আমি যাম কি ভেক্টৰ ফৰ্ম তো ভেক্টৰ ফৰ্ম কোৱাৰ লগে লগে সবতছে ইম্পৰ্টেন্ট কথাটো হৈছে ভেক্টৰ মানে কি তাৰ ম্যাগনিটিউড থাকিব এন্ড তাৰ ডাইৰেকশন থাকিব ঠিক আছে ম্যাগনিটিউড থাকিব তাৰ কি থাকিব ডাইৰেকশন থাকিব তো ম্যাগনিটিউডটো দিব লাগিব আৰু তাৰ কোনফালে আছে কোন ডাইৰেকশনত আছে হেতে তুমি বুজাব লাগিব তো এতিয়া চোৱা এই দুটা চাৰ্জ সাপোজ নেগেটিভ চাৰ্জ দুইটা বা পজিটিভ চাৰ্জ দুইটা both are like charges q1 and q2 separated by distance ঠিক আছে এই ডিসটেন্সটো তোমাৰ কি লৈছে r21 ভেক্টৰ or r12 ভেক্টৰ ঠিক আছে তো এতিয়া এই q1 এ ইয়াৰ ওপৰত কি দিব ফোর্স দিব because both are like charge তো it will create a force on q2 and similarly this charge also create a force on q1 দুটা ফোর্স ক্রিয়েট কৰিব q1 এ q2 ফোর্সটো কোন ফালে দিব কোন ডাইরেকশনত দিব ইফালে দিব because both are কি like charge তো তাক আমি কি ডিনোট কৰিছো f21 ভেক্টৰ ঠিক আছে f21 ভেক্টৰ সো আৰু এটা বস্তু আমি কৰিছো ইয়াত কি দেখিছা r21 আৰু r12 ভেক্টৰ আছিল তো এই দুটা যে দিছে কেপ মানে both are unit vector তো এবোৰ পাইছা তোমালোকে unit vector মানে কি the magnitude of unit vector is always 1 okay the magnitude of unit vector is always 1 তো r21 মানে কি ইয়াৰ ডাইৰেকশন কোনফালে আছে from 1 to 2 আৰু r12 মানে কি ভেক্টৰৰ ডাইৰেকশন কোনফালে আছে from 2 to 1 ঠিক আছে so both are unit vectors the magnitude is same but directions are কি opposite এতিয়া চাও আমি f21 f21 মানে কি আছে তোমাৰ f21 মানে তুমি গম পাইছা কি আছে নে f21 মানে আছে কি force on 2 due to 1 ঠিক আছে তো কেনেকৈ লিখিম k q1 q2 by r21 square কিয় ইয়াৰ ডিসটেন্স কি বুলি কৈছো মই r21 তো ইয়াতে কি হয় ম্যাগনিটিউড লৈছো r21 স্কয়াৰ কৰি দিছো এতিয়া এই পাৰ্টটো কি তোমাৰ ম্যাগনিটিউড বুজাইছে কিন্তু ইয়াত আমি ভেক্টৰ লিখিছো so we have to give the direction of this force তো এই দুইৰ ওপৰত 1 এ যেটো ফোর্স দিছে হেতু কোন ফালে গৈছে এটো ফালে গৈছে না from 1 to 2 1 to 2 কি বুজাইছো আমি r21 ভেক্টৰ দি বুজাইছো এটো চোৱা তো এটা কি r21 ভেক্টৰ ঠিক আছে এই ইকুয়েশন 1 বুলি ধৰা similarly charge 2 will create a force on charge 1 along this direction because both are like charges তো তাক আমি কি বুজাইছো f12 same k q1 q2 by r12 squared হৈ যাব ঠিক আছে r12 squared হৈ যাব ঠিক ইয়াৰ ডাইৰেকশনটো কি হ'ব তোমাৰ এইফালে আছে তো সেই কাৰণে এটো কি কৈছো r12 cap ওকে এতিয়া ইয়াৰ পৰা এটা বস্তু কি গম পালা তুমি এই r21 আৰু r12 এটো একে ডিসটেন্স তো ইহঁতৰ ম্যাগনিটিউড একে হ'ব তো এই টাৰ্মটো সদায় একে কোনো ডিফারেন্স নাই কিন্তু r21 আৰু r12 দুটা ডাইৰেকশন কি
opposite. That means R21 is equal to minus of R21. Sorry, ভুল এটা হৈছে, এইটো R12 হ'ব, ঠিক আছে। R21 is equal to minus of R12. তো এতিয়া যদি মই এই R21 ইকুৱেশ্যন 1ত R21 ভেলু বহাই দিওঁ বা ইকুৱেশ্যন 2ত R12 ভেলু বহাই দিওঁ ইন টাৰ্মছ অফ R21 যদি লিখোঁ, দুইটা বস্তু একেই হৈ গ'ল, বিকজ R21 স্কুৱাৰ এণ্ড R12 স্কুৱাৰ ছেম, ঠিক আছে। অনলি ডিফাৰেঞ্চ কিহত আহিব? মাইনাছত আহিব। চ' ডেট মিনছ F21 ইকুৱেল টু মাইনাছ অফ F12, দুইটা ইকুৱেল, both forces are equal but opposite. চোৱা তুমি, এইফালে এটা আছে আৰু এইফালে এটা আছে, তো মেথমেটিকেলি এইটো কি হৈ গ'ল? প্ৰুফ হৈ গ'ল আৰু এইটো গম পাই গ'ল, ঠিক আছে। দিছ ইজ কল্ড ভেক্টৰ ফৰ্ম অফ Coulomb's law. Okay, thank you.